অলপ ব্যস্ত হৈ আছিলোঁ কামৰ কাৰণে আৰু আজি আপোনালোকক ইণ্টাৰেষ্টিং বস্তু এটা দেখাওঁ যোনটো ৰুমত মই থাকোঁ এই ৰুমত মই মানে কি কৰি আছোঁ আৰু ক'লৈ গৈ আছোঁ চাই থাকিব মোৰ ভিডিঅ'টো আপোনালোকে শেষলৈকে আমি য'ত থাকোঁ ইয়াৰ পৰিৱেশ অলপমান দেখুৱাই দিছোঁ আপোনালোকক এয়া হৈছে আৰ্মি কেম্প আৰু এইফালে আছে এইফালেও হস্পিটেল আছে আৰু এইফালে আছে এম চি ৰোড হয় এইফালেদি এম চি যায় বজাৰ কৰিবৰ কাৰণে এতিয়া ওলাই আহিলোঁ দুটামান বস্তুকে লৈ লওঁ বুলি বিশালতো সোমালোঁ ৰাতিপুৱা ৰাতিপুৱাই আৰু ইয়াত কেইখনমান পৰ্দা দেখিছোঁ বহুত ধুনীয়া ধুনীয়া কালাৰৰ কাৰণ বাট এতিয়া মোৰ পইচা নাই কাৰণে লোৱা নাই পইচা পালে নিশ্চয় ল'ম আৰু ইয়াত এখন পৰ্দা দেখিছোঁ বহুত ধুনীয়া কালাৰৰ মোৰ বহুত ভাল লাগিছে ফটো মাৰিবলৈ নাই নহয় এইটো কালাৰৰ যে ভাল হৈছে আৰু এইফালে ছাইডত আছে বাচন বৰ্তনবিলাক আৰু ইয়াত কেক বনোৱা বস্তুও আছে আৰু এইফালে আছে নন ষ্টিকৰ বস্তুবিলাক চাই ল'ব আপোনালোকে যদি পাৰে আপোনালোকে লৈ যাব বিশাল আহিলে মানে বস্তুবিলাক ভাল ভাল আছে বজাৰলৈ আহিলে মানে বজাৰৰ বস্তুবোৰ চাই মজাই বেলেগ লাগে আৰু বিশেষকৈ বিশাললৈ আহিলে আৰু এতিয়া লগৰজনী জিন্স লৈছে কি ল'ম কি নল'ম বুলি ভাবি মেলি নন ষ্টিকৰ টাৱাকে লৈ ল'লোঁ এতিয়া আৰু এইটো টাৱাতে এতিয়া ৰুটি বনাই মেলি খাম আৰু এতিয়া আমি বিল পে'মেণ্ট কৰিব গৈ আছোঁ তললৈ আৰু ৰুমলৈ যাম তাৰপিছত আছে চাহ খাবৰ কাৰণে আটা পিঠা কিন্তু এই দুটামান ৰেডি হৈ গ'ল চেনি দিছে ৰিফাইন দিছে বেকিং দিছে আৰু আটা মই আপোনালোকৰ আগত দেখুৱাইছোঁ ঘৰততো আপোনালোকে কৰে বাৰু তথাপিও ৰুমত টিঙত মাটি দি মেলি পুলি কেইটামান ৰুইছোঁ ইয়াত আছে কেৰেলা পুলি আৰু আলু আলু এয়া ওলাইছে আৰু তাৰ ওচৰতে ইয়াতে আছে গৈ আছোঁ দুজনীয়ে কথাটো যে বহুত এটা ভাল নহয় দেই আহি পালোঁ ভণ্টিজনীৰ ৰুমত তাই এতিয়া ডিউটি যাবৰ কাৰণে ওলাইছে আমি বহুত দেৰিকৈ ওলাই আহিলোঁ মানে ৰুমৰ পৰা হাতী আহি মেলি পানী খাই আছে আৰু ভণ্টিজনী এতিয়া বহি আছে ইয়াতে ডিউটি যাবৰ কাৰণে ওলাই মেলি বহি আছে এয়া আমাৰ হাতী বহি আছে ধুনীয়াকৈ ভণ্টি হয় বাৰু তাই বহি আছে আৰু ডিউটি যাবৰ কাৰণে ওলাইছে মোৰ ইউটিউব ভিডিঅ' চাই আছে এতিয়া মাস্কবোৰ ইমান ধুনীয়াকৈ সজাই থাকিছে মোৰ মাস্কেই নাই অঁ দুটা অকল মাস্ক আছে গোটেইখিনি ছিঙি ছিঙি শেষ হ'লে সিহঁতৰ মাস্ক ইমান ধুনীয়াকৈ সজাই মেলি থৈ দিছে দীক্ষাই লগত ডিউটি কৰি আছে এতিয়া বৰ্তমান কৰি আছে চাহত কিন্তু নেমু দি দিছে দেই গৰমৰ কাৰণে অঁ পেটটো ঠাণ্ডা হয় এয়া চানা আৰু ইয়াত পকৰি বনাইছে বিস্কুট দিছে আৰু ইয়াত আছে চানা আছে এইটো বুটৰ বুট দি বনাইছে বুট আৰু জলকীয়া দি মেলি দিনে দিনে শকত হৈ গৈ আছে এতিয়া খাই বৈ আজৰি হোৱাৰ পিছত ৰুমলৈ যাম দীক্ষা খাই শেষ হৈ হোৱা নাই এতিয়ালৈকে ইমানে খাই সেইকাৰণে শকত তাই কিন্তু অঁ তাই মিছা ক'লে কি হ'ব তই শকতে শক নহয় নি ওলাই মেলি ঘূৰি গৈ আছোঁ ৰুমলৈ তাই থ'বলৈ আহিছে অঁ বাই বাই ৰুমৰ পৰা আহি মেলি বাহঁতৰ ৰুমলৈ আহিছোঁ ঝৰ্ণা বাহঁতৰ ৰুমলৈ আৰু ঝৰ্ণা বাই এতিয়া খাবলৈ কি দিছে দেখুৱাম আপোনালোকক এই আপেল দিছে বাই আৰু ইয়াত আছে কুৰকুৰে
আপেল এ জুসৰ বটল এ সুনুয়ে খাই আছে আপেল দু ইমান ধুনিয়া কে দিছে সকছন আপেল দু আজি মই খাওলু খালয়ে তাই এ খায়ে বা বহিয়ে হে কুরকুরে 10 টাকা কুরকুরে মই কমনে হাত দস খাও Aha ko? How are you? How are you? Fine. Hey, apel lo kati dia ko? Definitely safe. Oh yes. I'm gonna cut the apple. See, it's not very easy. Don't know how, but I'm gonna try. আজি আমি কঠাল খাবলে কারণে কঠাল আনি থোৱা আছে আৰু এতিয়া খাম কিন্তু একচুয়ালি আজি কঠাল খাবলে মানুহ কোনো নাই মই অকলে অকলে খাম আৰু পকা কঠাল কোনো নেখায় ন মই অকলে খাম আৰু লগৰ কিজনী পকা কঠাল নেখায় কেঁচা কঠাল খায় সো ফাইনালি এতিয়া আমি কাটিম কঠালটো আৰু কঠাল কটা এসিস্টেন্ট এজনী লৈ আহিছো বাৰু বন্দিতা তাই কাটিব কোনে কোনে কঠাল খাই ভাল পায় জনাব আপোনালোকে দেই কমেন্ট কঠালো দেখিবলে কিন্তু বহুত ধুনিয়া আছে আৰু খাইও টেস্টি খালি এটা কথা কঠালটো বহুত পকি গল এদু লৈ যেটা আৰু গুটে একটু গুছি গল 1 2 3 4 5 6 7 8 9 10 11 12 টা কঠালো পুৰা খালো আপোনালোকে কিমান খাব পাৰে জনাব কমপ্লিশন কৰিব মন কথা আৰু কঠাল কঠাল কম্পিটিশন কৰিবলৈ আহিব আপোনালোকে মোৰ লগত কঠাল খাই আজৰি হ'ল এতিয়া ইমানখিনি কঠালখিনি খাব পাৰিলোঁ আৰু বেছি খাব নোৱাৰিলোঁ কাৰণ পেটে নজৰা হৈ গৈছে আৰু এইয়া মা গংগা মানে আছে টেষ্টি টেষ্টি মানে আছে দুসা পিঠাবিলাক পুৰি শেষ হোৱাৰ পিছত এতিয়া কাহিন বাকি ল'লোঁ আৰু এইবিলাক এতিয়া তেলত ফ্ৰাই কৰি ল'ম চাহ খাবৰ কাৰণে এতিয়া ৰেডি হৈ গৈছে আৰু আপোনালোকক এইটো ৰেচিপিটো বেলেগ এদিনাখন দেখাম আজি দেখাব নোৱাৰিলোঁ আৰু ৰাতি চাহ খাবৰ কাৰণেহে বনাইছোঁ অলপমান ভালদৰে এদিন দেখুৱাই দিম আৰু এতিয়া আমি খাবলৈ লৈছোঁ লাল চাহৰ লগত পিঠাবিলাক